পঞ্চভূতত বিলীন হল অসমীয়া ছবি জগতৰ মহাৰথী নৱগ্ৰহ শ্মশানত ৰাজকীয় বিদায় নিপন গোস্বামী। অসমৰ বোলছবি জগতৰ মহাৰথীয়ে কেমেৰা সন্মুখত গলগলীয়া মাতেৰে দৃশ্য গ্ৰহণ কৰিবলৈ আৰু উভতি নাহে। সদায় কামকে কৰি জাতিটোক সমৃদ্ধি কৰি চিৰসেউজ অভিনেতাগৰাকী আজি পঞ্চভূতত বিলীন হল। অসম আৰু অসমীয়া জাতি জীয়াই থকালৈ তেখেতৰ অভিনয় নিভাঁজ জাতিপ্ৰেমৰ কথা চৰ্চা হৈ থাকিব। প্ৰতিগৰাকী অসমীয়াৰ হৃদয় হৃদয়ে থাকিব নিপুণ গোস্বামী। নিপুণ গোস্বামী এজন ব্যক্তি নাছিল, নিপুণ গোস্বামী আছিল অভিনয় জগতৰ এটা সংস্থা। সংস্কৃতিৰ বৰ্ঘৰ চহকী কৰিবলৈ আহু পুৰুষাৰ্থ কৰি যোৱা নিপুণ গোস্বামীৰ বিদায় জাতিটোৰ বাবে অপূৰণীয় ক্ষতি, যি অভিনয়ে জাতিটোৰ বাবে হৈ থাকিব সম্পদ। নৱগ্ৰহ শ্মশানত ৰাজকীয় বিদায় জনোৱা হয় নিপুণ গোস্বামী। পুত্ৰই মুখাগ্নি কৰাৰ পাছতেই পৃথিৱী, আকাশ, জুই, বায়ু আৰু পানীৰ সৈতে মিলি কোন মহাৰথীগৰাকী। অসমৰ বোলছবি জগতৰ অভিনেতা অভিনেত্ৰী, কলা কুশলী, ৰাজ্য চৰকাৰৰ প্ৰতিনিধি, দল সংগঠনৰ উপস্থিতিত নৱগ্ৰহ শ্মশানত অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন কৰা হয়। পাঁচটা দশক অসমীয়া মানুহক অভিনয়েৰে আপ্লুত কৰিছিল। অসমবাসী শোকৰ সাগৰত ডুবাই কেতিয়াও উভতি নহা বাটেৰে গুচি গ'ল চিৰসেউজ অভিনেতাগৰাকী। অভিনয় জগতৰ পুৰোধা নিপুণ গোস্বামীৰ অভিনয় আছিল সুকীয়া। অভিনয় এই ধাৰাই অসমীয়া ছবি জগতক এক নতুন মাত্ৰা দিছিল। এখন দুখন নহয়, এশতকৈও বেছি অসমীয়া চিনেমাত কাম কৰিছিল ব্যতিক্ৰমী প্ৰতিভাৰ ব্যক্তিগৰাকীয়ে। সুদীৰ্ঘ পাঁচটা দশক অসমীয়া মানুহক অভিনয়েৰে আপ্লুত কৰি চিৰ বিদায় মাগিলে মহাৰথীগৰাকীয়ে। পঞ্চাছটা বছৰে অভিনয় জগতখনত কাম কৰি 27 অক্টোবৰত মৃত্যুক আঁকোৱালি লয় নিপুণ গোস্বামীয়ে। বিগত কেইবাদিন ধৰিও গুৱাহাটী নেমকেয়াৰ হাস্পাতালত সংকটজনক অৱস্থাত চিকিৎসাধীন হৈ আছিল শিল্পীগৰাকী। নিপুণ গোস্বামীৰ মৃত্যুত অসমীয়া জাতি আজি শোকস্তব্ধ। কৈশোৰ অৱস্থাৰ পৰাই আৰম্ভ হৈছিল অভিনয় যাত্ৰা। মহিৰুহ নিপুণ গোস্বামীয়ে অভিনয় যাত্ৰা আৰম্ভ কৰিছিল কৈশোৰ অৱস্থাৰ পৰাই। কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা ফণি শৰ্মা আছিল নিপুণ গোস্বামীৰ চুবুৰীয়া। কৈশোৰ অৱস্থাৰ পৰাই অভিনয়ৰ পৰিৱেশ লাভ কৰিছিল নিপুণ গোস্বামীয়ে। স্কুলীয়া অৱস্থাতেই নিপুণ গোস্বামী প্ৰথমে অভিনয় কৰিছিল। কালজয়ী পিয়লি ফুকন আছিল নিপুণ গোস্বামীৰ প্ৰথম ছবি। 100ৰো অধিক টেলিফিল্ম VCD ছবিত অভিনয় কৰাৰ উপৰিও নাট্য পৰিচালনা কৰা নিপুণ গোস্বামীৰ প্ৰথম ছবি আছিল পিয়লি ফুকন। 1957 চনত মুক্তিপ্ৰাপ্ত পিয়লি ফুকন আছিল ফণি শৰ্মাৰ দ্বাৰা পৰিচালিত। 1969 চনত মুক্তিপ্ৰাপ্ত ডক্টৰ বেজবৰুৱাত অভিনয় কৰে। তাৰ পাছৰে পৰা তেখেতে 100ৰো অধিক ছবিত অভিনয় কৰিছিল। 1951 চনৰ আজলি নবৌৰ পাছৰে পৰা নিপুণ গোস্বামীয়ে নায়কৰ লগতে চৰিত্ৰাভিনয়ো কৰিবলৈ ধৰে। লংকাকান্ত তেখেতৰ শেষ অভিনীত ছবি। নিপুণ গোস্বামী ভ্ৰাম্যমান থিয়েটাৰ কহিনুৰ, আবাহন, হেঙুল আৰু শকুন্তলা থিয়েটাৰতো অভিনয় কৰিছিল। অসীমত যাৰ হেৰাল সীমা নাটকত চন্দনৰ চৰিত্ৰত অভিনয় কৰিছিল নিপুণ গোস্বামীয়ে। অসমীয়া বোলছবি জগতখনৰ বাবে অপূৰণীয় ক্ষতি। অসমীয়া বোলছবি জগতলৈ নিপুণ গোস্বামীৰ অৱদান বহু আছে। অসমীয়া বোলছবি জগতৰ বাবে অপূৰণীয় ক্ষতি। সংস্কৃতিৰ ভঁৰাল চহকী কৰা নিপুণ গোস্বামীৰ বিয়োগত অসমীয়া ছবি জগতত এক শূন্যতাই বিৰাজ কৰিছে। পাঁচটা দশক ধৰি সত্ৰীয়া সংস্কৃতিৰ সাধনা কৰা গোস্বামীয়ে ওৰা জীৱন অভিনয় সাধনা কৰি অসমীয়া জাতিক সমৃদ্ধি কৰিছিল।
গৰীর গুড়া এটা যে আছিল বুড়া জন্তি ওলালে তৰাতি ওলাব News Six Report, My News Notice. Scodemy, an online learning app. এতিয়া পঢ়া হ'ব সহজ নৱমৰ পৰা দ্বাদশ শ্ৰেণীলৈকে নীট জিডাবলি এ পি এছ চি আৰু অন্য নিযুক্তি পৰীক্ষা সম্পূৰ্ণ পাঠ্যক্ৰম এতিয়া পাব কেৱল স্কডেমি এপত এতিয়া পঢ়া হ'ব সহজ